Hello friends, আজি আমি আফটাৰ ইফেক্টত এটা নতুন টেক্সট এনিমেশ্যন শিকিম। সেই টেক্সট এনিমেশ্যনটোক আপোনালোকে ডাষ্ট বা পাৰ্টিকেল টেক্সট এনিমেশ্যন বুলি ক'ব পাৰে। সাধাৰণতে আমি পাৰ্টিকেল টেক্সট এনিমেশ্যন বুলি কওঁ। আৰু সেই ধৰণৰ ইফেক্টবিলাক আপোনালোকে ফিল্ম টাইটেল এনিমেশ্যনবিলাকত বেছিকৈ দেখা পায়। আৰু সেই বস্তুটো বাৰু ক্ৰিয়েট কেনেকৈ কৰে ইজি টাইপত প্ৰথম ষ্টেপটো মই শিকাই দিম। আৰু এই পাৰ্টিকেল এনিমেশ্যনৰ ইফেক্টটো প্ৰ' হিচাপে শিকিবলৈ আপোনালোকে বহুতখিনি বস্তু শিকিব লাগিব, কিন্তু একদম বেছিক যোনটো ইফেক্ট ক্ৰিয়েট কৰিব পাৰি মানে পাৰ্টিকুলাৰ, সেই বস্তুটোৱে মই আজি শিকাম। এতিয়া আপোনালোকে কম্পিউটাৰ স্ক্ৰীণত দেখিব পাৰে ইয়াতে লেখা আছে নিউ কম্প'জিশ্যন আৰু নিউ কম্প'জিশ্যন ফৰ ফুটেজ। এতিয়া আমাক কোনো ফুটেজৰ প্ৰয়োজন নাই, কাৰণ আমি বিগিনাৰ হিচাপে টেক্সট পাৰ্টিকেল এনিমেশ্যনটো শিকিম। এতিয়া প্ৰথমতে কি কৰিব, এই কম্পিউটাৰ স্ক্ৰীণত দেখিব পাৰে ইয়াতে নিউ কম্প'জিশ্যন বুলি আছে আৰু নিউ কম্প'জিশ্যন ফ্ৰম ফুটেজ এনেকৈ আছে। এতিয়া কি কৰিব, ইয়াতে নিউ কম্প'জিশ্যনত ক্লিক কৰাৰ আগতে মই কৈছোঁ যে আফটাৰ ইফেক্টত কোনোবা এই ডিছপ্লেটো দেখি পেলাই কনফিউজ হ'ব পাৰে, গতিকে কনফিউজ হোৱাৰ প্ৰয়োজন নাই। আপোনালোকে কি কৰিব, উইণ্ড'জত যাব, ৱৰ্ক স্পেচত যাব, যাই ইয়াতে ৰিছেট ডিফল্টটো ছেভ লেআউটত ক্লিক কৰিব। একদম যোনটো ছফ্টৱেৰটো ইনষ্টল কৰোঁতে আহে সেনেকুৱা হৈ আহিব। তাৰপিছত প্ৰথমতে কি কৰিব, ইয়াতে নিউ কম্প'জিশ্যনত ক্লিক কৰিব, কম্প 1 বুলি লেখা থাকিব, সেইটো থাকিব দিব। দিয়াৰ পিছত ইয়াতে 1920 1080 FPS-টো 30 আছে, মই 30 কৰি থ'ম। আপোনালোকে লগা হ'লে 120 FPS-লৈকে এইটো ক্ৰিয়েট কৰিব পাৰে। মই 30 FPS থৈছোঁ আৰু ইয়াতে যোনটো 15 ছেকেণ্ডৰ জেগাত মই 10 ছেকেণ্ড কৰি দিছোঁ আৰু অ'কে ক্লিক কৰিছোঁ। এতিয়া নেক্সট আমি কি কৰিম, ইয়াতে এটা টেক্সট লিখিব লাগিব। এই টেক্সট টুলটো দেখা পাইছে, এবাৰ ক্লিক কৰিব, কৰি সেই কাৰ্চাৰডাল আনি মাজত এবাৰ ক্লিক কৰিব আৰু ইয়াতে আমি লিখিম পাৰ্টিকেল, PARTICLES। আৰু পাৰ্টিকেলছ ইফেক্টটো লিখাৰ পিছত আপোনালোকৰ কালাৰটো সাধাৰণতে চেঞ্জ হৈ আহিব পাৰে বা হোৱাইটো আহিব পাৰে। হোৱাইট আহিলে হোৱাইটে থৈ দিব। আমি কি কৰিম, এই টেক্সটটো আপোনালোকে ফটোশ্বপত যেনেকৈ ডাবল ক্লিক কৰি চিলেক্ট কৰে তেনেকৈ চিলেক্ট কৰিব। ইয়াতে আপোনালোকে দেখিব পাৰে কেৰেক্টাৰ পেনেলটো ক্ল'জ হৈ থাকিব পাৰে। কেৰেক্টাৰ পেনেলটো ক্লিক কৰিব, কৰি পিনে ইয়াতে কলাখিনি ক্লিক কৰিব কালাৰটোত আৰু হোৱাইট কোড চিলেক্ট কৰি অ'কে কৰি দিব। তাৰপিছত এতিয়া কি হ'ব, আপোনালোকে টেক্সটটো এলাইন কৰিব লাগিব একদম মিডিলত। গতিকে সেইটো কাম কেনেকৈ কৰিব, পাৰ্টিকেল টেক্সট এনিমেশ্যন লেয়াৰটোত প্ৰেছ কৰি এবাৰ ক্লিক কৰি চিলেক্ট কৰি ইয়াতে এলাইন টুল এটা আছে, সেই এলাইন টুলটো যদি অহা নাই আপোনালোকে উইণ্ড'জত গৈ এলাইন টুলটোত টিক কৰিব পাৰে। ইয়াতে কি কৰিম, এইটো মিডিলত কৰি ল'ম। কৰাৰ পিছত এই যোনটো লেয়াৰটো আছে ইয়াতে ডুপ্লিকেট কৰিম, Ctrl+D প্ৰেছ কৰি, আৰু ইয়াতে আখৰটোত ৰাইট ক্লিক কৰিম, ৰিনেমত ক্লিক কৰিম আৰু ইয়াতে লিখিম পাৰ্টিকেলছ বুলি ক্লিক কৰিম। ইয়াতে কি কৰিব, এতিয়া ইফেক্টছ এণ্ড প্ৰিছেটত যাব, যাই পেলাই ইয়াতে লিখিব CC কম্প'জিট, CC কম্পো। এই ইফেক্টটো আনি ইয়াতে ড্ৰেগ কৰিব আৰু এই যোনটো টেক্সটটো আছে কীবৰ্ডত Ctrl প্ৰেছ কৰি ইয়াতে যে মই যে কাৰ্চাৰেৰে দেখাইছোঁ ইয়াতে ডাবল ক্লিক কৰিব। আপোনালোকৰ যোনটো এংকাৰ পইণ্টটো মিডিলত আহি যাব। অহাৰ পিছত এতিয়া CC কম্প'জিট ইফেক্টটো এপ্লাই কৰাৰ পিছত ইয়াতে আপোনালোকে এইটো ক্ল'জ কৰি দিব। দি ইফেক্টছৰ পেনেলত যাব, যাই পেলাই আপোনালোকে চাৰ্চ কৰিব ইয়াতে CC পাৰ্টিকেল। ইয়াতে পাৰ্টিকেল বুলি লিখাৰ পিছত পাৰ্টিকেল ছিষ্টেমটো, পাৰ্টিকেল ৱৰ্ল্ড, CC পেজ টাৰ্ণ, এনেকৈ ইফেক্ট 3টামান আহিব। আহিলে কি কৰিব, ইয়াতে যোনটো CC পাৰ্টিকেল ছিষ্টেম 2 আছে এইটো ইয়াতে ড্ৰেগ কৰি প্ৰথম যোনটো লেয়াৰ আছে সেইটো ড্ৰেগ কৰিব। কৰাৰ পিছত আমাৰ প্ৰথমতে কাম হৈছে কি, প্ৰডিউচাৰত যাব, ইয়াতে চাইজটো আপোনালোকে 0 কৰিব আৰু ৱাইটো 0 কৰিব। ফিজিক্সত গৈ ভেল'চিটি 0 কৰিব আৰু গ্ৰেভিটিও 0 কৰিব আৰু এই কাৰ্চাৰডাল অকণমান আগুৱাই আনিব। আনি পিনি ইয়াতে চাব ৰেডিয়াছ X2 আছে, ইয়াতে আমি ভেলু কৰি দিম 4 আৰু যোনটো ইয়াতে Y ভেলু আছে সেইটো 10 কৰি দিম। এনেকৈ এটা চাৰ্কুল টাইপ ইফেক্ট আহিব। আৰু পিছত পাৰ্টিকেলৰ জেগাত আমি কি কৰিম, এই যোনটো য়েলো কালাৰ আছে আমি এইটো হোৱাইট কৰিম, মানে টেক্সটটো যি কালাৰত থাকে সেইটো কৰিব, আৰু যোনটো ডেথ কালাৰ আছে এইটো ব্লেক কৰিব। এতিয়া হৈ গ'ল। তাৰপিছত এতিয়া কি কৰিব, এই যোনটো পজিশ্যনৰ ভেলু আছে ষ্টাৰ্টিঙত আমি এইটোত 1960 কৰি অ'কে কৰিম। কৰি পেলাই ইয়াতে পজিশ্যনত এটা কি ফ্ৰেম ষ্টপ ৱাটছৰ আইকনটোত ক্লিক কৰিব।
তাৰ পিছত 5 সেকেন্ড মানত যাব যাই পিনে আপোনালোকে এইটোৰ ভ্যালুটো 0 কৰি দিব আৰু এতিয়া আপোনালোকে চাব এটা এনিমেশন এনেকে ক্ৰিয়েট হৈছে এতিয়া আমাৰ কাম হৈছে এইটো মিডিলক লাগি আনি পেলে যোনটো গ্ৰেভিটি আছে এইটোত 0.1 কৰিব বা ওপৰৰ ফালে যদি পাৰ্টিকল যাব দিব বিচাৰে তেতিয়া হলে -0.1 কৰিব আৰু তলৰ দেখি যদি যাব খুজে তেতিয়া গ্ৰেভিটিটো 1 কৰিব 2 কৰিব যিমানখিনি দিব ইমানখিনি দিব পাৰে মই মতে দিয়া মতে কৰক আপোনালোকে তেতিয়া শিকিব পাৰিব যদি নিজে কিবা কিবি ভ্যালু দিয়া আপোনালোকে তেতিয়া ইফেক্টটো এপ্লাই নহব এতিয়া কোনটো হৈছে ইয়াতে ভেলোচিটি আমি অকমান বঢ়াই দিম ধৰিলক 0.2 কৰিম আৰু যোনটো ইয়াৰে ডাইৰেকশন 90 কৰিম আৰু যোনটো এক্সপ্লোজিভ এটো ডাইৰেকশন কৰি দিম যোনটো এক্সট্ৰা আছে এটো মই 5 কৰিম এতিয়া চাব পাৰে আপোনালোকৰ ইফেক্টটো এনেকে ক্ৰিয়েট হৈছে হোৱাৰ পিছত এতিয়া আমি কি কৰিম ইয়াতে সোর্স আলফা আছে যে এইটোত ক্লিক কৰি দিম দিয়াৰ পিছত আপোনালোকে চাব পাৰে এনেকুৱাকে আহিছে ইয়াতে যোনটো আপোনালোকৰ পাৰ্টিকল সেকেন্ড লেয়াৰটোত আছে ইয়াতে আমি এটা ইফেক্ট দিম লিনিয়াৰ ওয়াইপ এই লিনিয়াৰ ওয়াইপ ইফেক্টটো সেকেন্ড লেয়াৰটোত আমি ড্ৰেগ কৰিম কৰাৰ পিছত এনেকুৱাকে হৈ যাব প্ৰথমতে কি কৰি আমি যোনটো ইয়াতে এটা ষ্টপ ওয়াটছৰ আইকন আহিব এইটোত আমি এবাৰ ক্লিক কৰি লম এই ওপৰ লেয়াৰটো সিলেক্ট কৰি ইউ প্ৰেছ কৰিম আৰু এই যোনটো সেকেন্ড লেয়াৰ আছে ইয়াতে এটা কি ফ্ৰেম দিম আৰু ইয়াতে যে আপোনালোকৰ প্ৰথম লেয়াৰটোত যে এটা কি ফ্ৰেম আছে এইটোক আপোনালোকে ডাইৰেক্ট সময় মানে হেতু কি ফ্ৰেমৰ জাগাত যাব লাগিলে আপোনালোকে কি কৰিব লাগিব ইয়াতে যে এটা কালচাৰ আছে হেতু লেয়াৰত এই লেয়াৰটোৰ আপোনালোক এনেকে ক্লিক কৰি দিব দিয়াৰ পিছত এইটো লেয়াৰত গুছি যাব যোৱাৰ পিছত আপোনালোকে ইয়াতে ক্লিক কৰিব এবাৰ আৰু ইয়াতে ভ্যালুটো 100 কৰি দিব আৰু প্ৰথমতে ষ্টাৰ্টিংত আহিব এইটো 0 কৰি দিব আৰু আপোনালোকে চাব পাৰে আপোনালোকৰ তেনেকে এই ইফেক্টটো ক্ৰিয়েট হৈ যাব এটো চাব পাৰে এনেকে এই ইফেক্টটো ক্ৰিয়েট কৰা হয় যদি ভিডিওটো ভাল লাগে লাইক কৰিব চেনেলটো সাবস্ক্ৰাইব কৰিব আৰু মোক ইনষ্টাগ্ৰামত ফলো কৰি থব পাৰে লিংক তলত দিয়া আছে